হ্যালো গাইস, ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল এনজে অসমীয়া টকস। সো ফাইনেলি মই ভিডিও ইউটিউব চেনেল আৰু এটা খুলিম বুলি ডিসাইড কৰি ললো। এইবোৰ বাদ দিয়া পিছত দিনেও গম পাব মই যেতিয়া মানে ইউটিউব চেনেল ব্লগছ বনাই থাকিম, হয়নে? মানে মই কালি ভিডিও বনাই আছিলোঁ, মানে গা চাত ধুলো, গা চাত ধুই একেবাৰে মানে কোট চোট পিন্ধি, চাৰ্ট টাৰ্ট কোট চোট পিন্ধি মেলি একদম কেমেৰাটো ললোঁ। আৰু প্ৰথমতে মই কি কৰিলোঁ চাওঁ, অলপ মাজৰটো ৰেকৰ্ড কৰি দিওঁ। তাৰপিছত গ'লো বাহিৰলৈ, একদম বাহিৰত মানে কিবা ধুনীয়া জেগা এটা আছিলে, তাত গ'লো। অ'কে, এবাৰ এবাৰ নহয় দুবাৰ দুবাৰ কৰিলোঁ ৰেকৰ্ড। তাৰপিছত ভাবিলোঁ যে বাহিৰত গ'লো হয়, কিন্তু বাহিৰত কেনেকৈ গ'লোঁ? তাৰপিছত আকৌ গ'লোঁ ভিতৰলৈ, ভিডিঅ' মানে ভিতৰৰ পৰা খোজকাঢ়ি অহা ভিডিঅ'টো প্ৰথম বনালোঁ। দৌৰি গ'লোঁ, হা, দৌৰি যোৱাৰ পিছত মোৰ কিয় কেমেৰাটো বেকআপ হৈ থাকিলে। আহি পিনে চাইছোঁ ভিডিঅ'টো, খুব গোটেই বেয়া হৈ আছে। আকৌ এবাৰ ৰেকৰ্ড কৰিলোঁ, তাৰপিছত বাহিৰত চাইছোঁ মাহঁতে আহি আছে, জলদি জলদি কৰাব লাগিব। তাৰপিছত গ'লোঁ বাহিৰত এবাৰ ৰেকৰ্ড কৰিলোঁ, বাহিৰত ৰেকৰ্ড কৰি মোৰ ভিডিঅ' আৰু এতিয়া চাই থাকক মোৰ ভিডিঅ'টো কেনেকুৱা লাগিছে, কমেণ্ট এটা কৰি দিব যদি ভাল লাগে।